ভয়ঙ্কর অগ্নিকাণ্ডত 40 গৰাকী লোকৰ করুণ মৃত্যু 50 জনৰ অধিক লোক গুৰুতৰভাৱে আহত হৈছে মৃতকৰ ভিতৰত 5 গৰাকী লোক ভাৰতীয় কুৱেইটৰ মংগোফ জিলাত সংঘটিত হৈছে এক ভয়াবহ অগ্নিকাণ্ড অগ্নিকাণ্ডত 40 গৰাকী লোক জীৱন্ত অগ্নিদগ্ধ হৈ মৃত্যুক আকোৱালি লৈছে এই কথা প্ৰকাশ কৰিছে কুৱেইটৰ চৰকাৰী সংবাদ মাধ্যমে বুধবাৰে পৰভাগত সংঘটিত হৈছে এই শোকাবহ ঘটনা তৎমুহূৰ্ততে বহুমূলীয়া অট্টালিকাটো কলা ধোঁৱাৰে আৱৰি ধৰিছিল পুৱাই জুই লাহে লাহে সমগ্ৰ বহুমূলীয়া অট্টালিকাটোত বিয়পি পৰে আৰু তাত বহু লোক আবদ্ধ হৈ পৰে ভাৰতৰ কেইবাটাও সংবাদ মাধ্যমৰ সূত্ৰৰ মতে নিহতসকলৰ ভিতৰত কেৰালাৰ 5গৰাকী লোকো আছে কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰে এই ঘটনাক লৈ গভীৰ শোক প্ৰকাশ কৰিছে ইতিমধ্যে ঘটনাস্থলীত কুৱেইটৰ ভাৰতীয় ৰাষ্ট্ৰদূত উপস্থিত হৈছে এছ জয়শংকৰে এক্সত লিখিছে কুৱেইটৰ ঘটনাত মই স্তম্ভিত হৈছো অনুমান কৰা হৈছে যে এই ঘটনাত 40 জন লোকৰ মৃত্যু হৈছে 50 জন লোকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আমাৰ ৰাষ্ট্ৰদূত স্থানলৈ গৈছে আমি আৰু খবৰৰ বাবে অপেক্ষা কৰি আছো কুৱেইটৰ স্থানীয় সংবাদ মাধ্যমৰ সূত্ৰ অনুসৰি ইতিমধ্যে জুই নিয়ন্ত্ৰণ কৰা হৈছে অৱশ্যে এতিয়াও অগ্নিকাণ্ড সংঘটিত হোৱাৰ কাৰণ স্পষ্ট হোৱা নাই অগ্নিকাণ্ড সংঘটিত হোৱা অট্টালিকাটোৰ পৰা বহু লোকক উদ্ধাৰ কৰা হৈছে এই ঘটনাত 50 জন লোক আহত হৈছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13